আচলতে জুবিনৰ কথা মই বিশেষকৈ নকওঁ। বহু মানুহে কাৰ বিৰুদ্ধে তৰ্জন গৰ্জন কৰি পিছত গৈ বিজেপিৰ শিবিৰতো সোমালে। মই বিজেপিৰ লগতো থাকিম আৰু বিজেপিৰ বিৰুদ্ধে কৰিম, এইটো কি ধৰণৰ কথা মই বুজি নাপাওঁ। আন্দোলনকৈ নেতাবোৰক এক প্ৰকাৰ মানুহবোৰে বিশ্বাসত ল'ব বিচৰা নাই। এতিয়া আমিও গাঁৱে ভূঁৱে গৈছোঁ, ৰাইজে কিন্তু মানে সহজভাৱে ল'ব বিচৰা নাই। আপুনিও চাগে কথাটো অনুধাৱন কৰিছে? ৰাইজে সহজভাৱে, মই যিকেইজনৰ কথা ক'লোঁ, যিবিলাকৰ কথা ক'লোঁ, তেওঁলোকৰ ভূমিকাৰ কাৰণে সেইটো হৈছে। তোমালোকে তোমালোকৰ মনত আছে নাই ক'ব নোৱাৰোঁ, যিদিনাখন আইনত পাৰ্লামেণ্টত গৃহীত হ'ল, হাজাৰ হাজাৰ মানুহ গুৱাহাটী, যোৰহাট বিভিন্ন ঠাইত ওলাই আহি মই নিজে দেখিছোঁ পুলিচে বেয়নত লৈ থিয় হৈ আছে, কলেজীয়া ছোৱালীবিলাকে হাতেৰে বেয়নত গুচাই লাগ বাঢ়ি গৈছে। তাৰ পিছদিনা সেইদিনা কাৰ্ফিউ দিলে, কাৰ্ফিউৱে কাম নকৰিব, মানুহৰ সিমানেই তেজস্বিতা, সাহস, উৎসাহ। পিছদিনাখন গুৱাহাটীতো কাৰ্ফিউ ব্ৰেক কৰা, কিন্তু নাচ গান তৰ্জন গৰ্জন এইবোৰ কৰি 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 দুমাহমান এইবোৰ কৰি মানুহৰ হেৰি উৎসাহ নোহোৱা কৰি দিলে। ৰাইজে ভাবিলে আৰু তেওঁলোককে নেতা বনোৱা হ'ল নহয়, তেওঁলোকে একমাত্ৰ নেতা নাছিল, বহুত ঠাইত বিভিন্ন নেতাৰ অধীনত বিভিন্ন আন্দোলনৰ কাম কৰিছিল, সংবাদ পত্ৰ আৰু টিভিয়ে তোমালোকেও তেওঁলোককে নেতা বনাই দিলে। ফলত ৰাইজে ভাবিলে এওঁলোক নেতা, এওঁলোকৰ চৰিত্ৰ সেইটো, গতিকে উৎসাহটো ক'ৰ পৰা আহিব। আচলতে জুবিনৰ কথা মই বিশেষকৈ নকওঁ, বহু মানুহে কাৰ বিৰুদ্ধে তৰ্জন গৰ্জন কৰি পিছত গৈ বিজেপিৰ শিবিৰতো সোমালে। মই বিজেপিৰ লগতো থাকিম আৰু বিজেপিৰ বিৰুদ্ধেও কৰিম, এইটো কি ধৰণৰ কথা মই বুজি নাপাওঁ। আন্দোলনকৈ নেতাবোৰক এক প্ৰকাৰ মানুহবোৰে বিশ্বাসত ল'ব বিচৰা নাই। এতিয়া আমিও গাঁৱে ভূঁৱে গৈছোঁ, ৰাইজে কিন্তু মানে সহজভাৱে ল'ব বিচৰা নাই। আপুনিও চাগে কথাটো অনুধাৱন কৰিছে? ৰাইজে সহজভাৱে, মই যিকেইজনৰ কথা ক'লোঁ, যিবিলাকৰ কথা ক'লোঁ, তেওঁলোকৰ ভূমিকাৰ কাৰণে সেইটো হৈছে। তোমালোকে তোমালোকৰ মনত আছে নাই ক'ব নোৱাৰোঁ, যিদিনাখন আইনত পাৰ্লামেণ্টত গৃহীত হ'ল, হাজাৰ হাজাৰ মানুহ গুৱাহাটী, যোৰহাট বিভিন্ন ঠাইত ওলাই আহি মই নিজে দেখিছোঁ পুলিচে বেয়নত লৈ থিয় হৈ আছে, কলেজীয়া ছোৱালীবিলাকে হাতেৰে বেয়নত গুচাই লাগ বাঢ়ি গৈছে। তাৰ পিছদিনা সেইদিনা কাৰ্ফিউ দিলে, কাৰ্ফিউৱে কাম নকৰিব, মানুহৰ সিমানেই তেজস্বিতা, সাহস, উৎসাহ। পিছদিনাখন গুৱাহাটীতো কাৰ্ফিউ ব্ৰেক কৰা, কিন্তু নাচ গান তৰ্জন গৰ্জন এইবোৰ কৰি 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 দুমাহমান এইবোৰ কৰি মানুহৰ হেৰি উৎসাহ নোহোৱা কৰি দিলে। ৰাইজে ভাবিলে আৰু তেওঁলোককে নেতা বনোৱা হ'ল নহয়, তেওঁলোকে একমাত্ৰ নেতা নাছিল, বহুত ঠাইত বিভিন্ন নেতাৰ অধীনত বিভিন্ন আন্দোলনৰ কাম কৰিছিল, সংবাদ পত্ৰ আৰু টিভিয়ে তোমালোকেও তেওঁলোককে নেতা বনাই দিলে। ফলত ৰাইজে ভাবিলে এওঁলোক নেতা, এওঁলোকৰ চৰিত্ৰ সেইটো, গতিকে উৎসাহটো ক'ৰ পৰা আহিব।